পেহী ইমান নিচিঞৰি, ইমান চিঞৰিলে কলিজাখন ওলাই আহিব পাৰে আপোনাৰ, তেওঁ কয় আৰু। গুড মৰ্ণিং, গুড মৰ্ণিং, গুড মৰ্ণিং। তো গম পালে হ'ল, ভাওনা ব্লগ লৈ আহিছে, ভাওনাই আছে। তো ভাওনা আছে আজি আপোনাৰ বকতিয়াল, আজি গামগৈ কুৰ্ম অৱতাৰত বলি। তো ছেকেণ্ড বাৰ বলি গাম। তো ডাইলগখিনি ভালকৈ মুখস্থ কৰি লৈছোঁ আৰু, ভাল হ'ব লাগে কি হয় আৰু। তো ভিডিঅ' চিডিঅ' দিম চাব, তাৰপিছত যিমান পাৰো দেখুৱাবলৈ চেষ্টা কৰিম। তো কাইলৈও ভাওনা আছে, আজি ডাবল ব্লগ, দুটা ব্লগ, মানে দুখন ভাওনা ব্লগ একেলগে আছে। আৰু এইটো যোনটো চলি যোৱা ভিডিঅ' আপোনালোকক দেখাইছিলোঁ, মানে যোনটো চালে প্ৰথমতে, সেইটো ভিডিঅ'টো কাহিনীটো কি একেবাৰে লাষ্টত ক'ম। তো একেবাৰে লাষ্টত আছে ভিডিঅ' চাব, এতিয়া ক'ত কেনেকৈ জ্বলিলে কোন ভাওনাৰ মাজত তো গম পাই যাব। তো আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰি পেলাওঁ, আৰু ভাওনা ঘৰত গৈহে ভিডিঅ'টো একদম আমি ষ্টাৰ্ট কৰিম। তো ব'লক আৰু, নেকি কয়, আহক আৰু আজি ভিডিঅ'টো আমি আৰম্ভ কৰি পেলাওঁ। আৰু কোন হে লোক, কাহাঁ সে আতে? তো নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ, সকলোৱে ভালে থাকে ন? তো আজি আছে ভাওনা আপোনাৰ, আমি আহিছোঁ আপোনাৰ বকতিয়াল, গোলাঘাট বকতিয়াল, আজি নাম আছে কুৰ্মবতাৰ। তো শিকাইছোঁ বলি, তো তাকে পালোহি আহি পেলাই, আহাৰ এখন নবনালোঁ আৰু। তো মাজিত দেখুৱাম চাব আৰু কোন কোন আহিছে, কোন কোন আহিছে মানে দেখা নাই, মানে লগ পাম আৰু ভালকৈ। তো ৰখি আছোঁ, মই মানে অলপ সোনকালে গুচি আহিলোঁ মানে ঘৰৰ ওচৰত যে। তো বলি গাম, আজি ছেকেণ্ড বাৰ হ'ব, লাইলগখিনি অলপ খেলিমেলিটা হৈ আছে, তেওঁলোকে চাইছোঁ, মুখস্থ কৰি আছোঁ কিমান পাৰোঁ, চেষ্টা কৰিম, পাৰিলে ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম। তো সেয়ে আৰু, বাকী আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰিম। বাকী ইফালে নামঘৰ আছে ৰাইজ, আৰু আজি ভাওনাখন লৈছে আমাৰ বৰুৱা। তো আমাৰ বৰুৱা বিন্দাছ, বৰুৱাই আজি বলি গাবলৈ দিছে সুবিধা, তো গাবলৈ আহিছোঁ তাকে। তো বৰুৱা কোৱা ভাওনাখনৰ বিষয়ে কিবা। তাকে বহুত দিনৰ মূৰত একেলগ আকৌ হৈছোঁ, কোমতা নাটক আমাৰ গাঁৱৰে বকতিয়াল গাঁৱত আমি কৰিবলৈ লৈছোঁ। তাকে ৰাংগাদাকো মাতিছোঁ, চাওঁ চব আমাৰ লগৰে আছে, আজি ভাল লাগিব আৰু। বৰুৱা কি গেছে আজি কৈ দিয়া, মই দুবাষা মণিজন কৰিম। তো সেয়ে আমাৰ বৰুৱা এজন সুন্দৰ অভিনেতা, চব চৰিত্ৰ গায়, অশোপাত হৈ দেৱতা বাইদেউ চব গায়, যি দিলেই হয় মানে কিবা এটা হয় আৰু, চেষ্টা কৰি আছোঁ আৰু, নাই ভালকৈ ওলায়। তো এয়া নামঘৰ এফালে আছে দেখিছেই, ইয়াতে হ'ব, মানুহ অহা নাই আৰু, আহিব আৰু লাহে লাহে। তো আমাৰ ছাউণ্ড বেনু, তো বেনু পালেহি, তো এইবোৰক মেকাৰ ৰুমলৈ যাওঁ এতিয়া। তো বাকী আমাৰ আজি মেকআপ দিনমণি আৰু দাদু দেশ, আমাৰ ওম ভাণ্ডাৰ মৃদুলদা। তো বাকী আমাৰ গোটেইখিনি আহিছোঁ একেলগে, আৰু ৰাতি মানে ভাওনা কৰা মানুহখিনি লগ নাপালে ৰাতি টোপনিয়ে নাহে, মানে এনেকুৱা হৈছে, মানে ভাওনাহে লাগে, মানে ভাওনা নহ'লে থাকিবই নোৱাৰোঁ। আৰু একদিন ডেইলি ভাওনা কৰি আছোঁ, মানে মনটো ভাল লাগি আছে, মানে ভাল লাগে, মানে কি কৰা একদম বুকু বুকুৱে ভাওনা সোমাই আছে আৰু। গাড়ীটো ভাল লাগিছে, সেইটো বেছি ভাল লাগিছে, দেখুৱা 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 আমাৰ সীমান্ত ভাইটি আজি অসুৰ গাইছে, বহুত নামত অসুৰ গাইছে, এনেই আমাৰ অংগত, অংগত নামৰ এটা পৰিচয়। তো আজি আমাৰ কি গাইছে, বিকাল, বিকাল, তো ফুল দাড়ি লগাইহে ওলাইছে ল'ৰা। ৰুবদ্বীপ, ইন্দ্ৰ, ডেম্বল, ৰদুষ, ৰদুষ, বায়নাদী দেৱতা, সেইটোৱে থামনে হ'ব জানো, থামনে চাব লাগিব। অঁ বৰুৱা গাই খাটন বাইদেউ, তো বাকী ৰাইজ মেকআপ চেকআপ মাৰিব হৈছে আৰু, চবে মাৰি আছে, দেখিছে বোলে মেকআপ চলি আছে। আমাৰ অলপ টাইম আছে, কেমেৰামেন অভিজিৎ দা পাইছে, নমস্কাৰ, তো বাকী ৰাইজ আজি দোহাৰ আমাৰ দুলুদা, দুলুদা আমাৰ ঢেকীয়ালৰ দুলুদাই দোহাৰ চলাব আজি, এফালে যদু আছে, যদু আজি গৈছে বপন দেৱতা। তো সেয়া আৰু আমাৰ যুগজিৎ, ইন্দ্ৰ, গোটেইখিনি আমাৰ গোলাঘাটৰ একেলগে আছোঁ, ভাল লাগিছে।
আৰু বাকী আমাৰ আছে মিন্দুদা এফালে দুহাৰ পৰিচালনা পৰিচালক। তো তেনেকৈ গোটেইখিনি আহিছে, ভাল লাগিছে। আমাৰ অনন্তদাও আছে, চ' নিপুল্লা আছে, নিপুল্লাই মূল ওলাব, চ' বিমান আছে ঢেকিয়ালৰ। তো দুইজনৰ প্ৰৱেশ মিলাই আছে, আৰু বাকী আমাৰ এইফালে মালিক অনন্তদা আৰু ডিম্পল সূত্ৰ। তো সেইখিনিয়ে গোটেইখিনি আহিছোঁ, একেলগে কৰিম আৰু ভালকৈ কি হয় আৰু। আশীৰ্বাদ কৰিব, আপোনালোকৰ আশীৰ্বাদ লাগে আৰু কি লাগে। 2000 years later বাকী ৰাইজ ওলালো, মানে মেকআপ চেকআপ মৰাটো মানে অলপ নেদেখুৱালো, তাৰে মেকআপ মাৰি ওলাইছোঁ আৰু। মেকআপ মাৰিছে দাদু আমাৰ গোলাঘাটৰ বলিং গাইছো আজি। তো মেকআপটো কেনেকুৱা হৈছে ক'বলৈ, মানে বৰ ধুনীয়া কৰে মেকআপ দাদুৱে। মোৰ নিজৰ মেকআপটো মানে ভাল লাগিছে ৰাইজ, মোৰ মানে নিজৰে মেকআপটো বহুত ধুনীয়া লাগিছে, মানে নিজকে বৰ হেণ্ডচাম লাগিছে মানে। তো কেনেকুৱা লাগিছে ক'ব। আমাৰ মহন্ত হাই ওলোৱাৰ এক মুহূৰ্তত ব্ৰুকলিন বয় সমূহ সদস্যৰ পৰা, সমূহ পৰিয়ালবৰ্গৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ যাতে ভাওনাখন ভাল হয়, লগতে আজি আমাৰ ৰাঙাৰে বলি কৰিছে যাতে ভাওনাখন ভাল হয়, সকলোৱে চাব। বাকী আমাৰ বাবাজী আছে, ভাল লগা সকলো কলা কুশলী আছে, সকলোকে শুভেচ্ছা জনাইছোঁ। বাকী ব্ৰুকলিন বয় চেনেলটি চাই থাকিব আৰু ছাবস্ক্ৰাইব, লাইক, কমেণ্ট সকলো শ্বেয়াৰ কৰিব। বাকী ৰাইজ মেকআপ চেকআপ সকলো দেখিলে আৰু, বাকী ড্ৰেছেছ নিলোঁ। বিমান দা আছে, বিমানে গাইছে মই জানো, সীমান্ত আছে সীমান্ত বিকাল, তাৰপিছত আমাৰ ৰাণ নিপুল্লা আছে, নিপুল্লা ৰাহু আৰু মই বলি গম পালে। তো ওলামগৈ আৰু, ভিডিঅ' চিডিঅ' ঘূৰাবলৈ ঘূৰাই দিবলৈ চেষ্টা কৰিম যদি পাৰোঁ, যদি পাৰ হয় মোক মানে ভিডিঅ' দিবলৈ থাকিয়ে যাগে ঘূৰাবলৈ, যদি পৰা হয় ঘূৰাই দিম। চাব বাকী মেকআপটো কেনে হৈছে ক'ব। বাকী আজ ভিডিঅ' চিডিঅ' পালে দিম বাৰু, বাকী মানে চিনকেইটা বহুত দীঘল যে একেলাই আছে, সেইকাৰণে ভিডিঅ' মই দিব নোৱাৰিলে বেয়া চেয়া নাপাব। তো বাকী আমাৰ চাউণ্ড আছিলে বেনু, তো আমাৰ বেনু পাৰ্টি গোটেই আছে। বাকী আমাৰ শৰ্মা ওলাইছে নে, তো এয়াই সকলো শেষ হৈছে আৰু। গেষ্টৰ পৰা গামোচা চামোচা ল'লোঁ, তো এতিয়া ঘৰৰ অভিমুখে যাত্ৰা কৰিব লাগিব। তো ইমানেই আছিলে, কাইলৈ আকৌ নিহিঙমৰি আছে, কাইলৈ হিৰণাক্ষ গাম, কাইলৈ পাৰিলে ভিডিঅ' দিম, কাইলৈ দীপেন্দা কুশীবোৰ মই হিৰণাক্ষ, তো পাৰিলে যিমান পাৰোঁ ভিডিঅ'টো দিবলৈ চেষ্টা কৰিম। তো বাকী সেয়াই তো নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ। তো ভিডিঅ'টো চালে আৰু কালি ভিডিঅ' আছিলে, কালি ভাওনা কৰিলোগৈ আপোনাৰ বকতিয়াল, বকতিয়াল আমাৰ ঘৰৰ ওচৰতে বেছি দূৰ নহয়, গোলাঘাট বকতিয়াল। তো আজি ভাওনা আছে, আজি আছে আপোনাৰ, আছে আপোনাৰ কি জেগা, আজি কছাৰীঘাট, কছাৰীঘাট বুলি কয়। তো আজি নিসিংহ মুৰাৰী আছে, জয়গুৰু শংকৰ টীম, আপোনাৰ আমাৰ ককমাইনা হান্তহঁতৰ টীম, তো সিহঁতৰ টীমত হিৰণাক্ষ গামগৈ, তো দীপেন্দা কখিপুৰ মই হিৰণাক্ষ, তাৰপিছত ৰাহুল আছে, ৰাহুল মহাকাল। তো তেনেকৈ যাব ওলাইছোঁ আৰু, কালি টোপনি ঘটিৰ পৰা ভাগৰ লাগি আছে, যিমান পৰা বনাবলৈ চেষ্টা কৰিম, কিন্তু আজি বনাবলৈ একেবাৰে মন নাছিল, অকল আপোনালোকৰ কাৰণে, অকল আপোনালোকৰ কাৰণে বনাবলৈ লৈছোঁ। তাকে কিমানটো দেখুৱাব পাৰোঁ, বেয়া চা নাপাব দেখুৱাবলৈ চেষ্টা কৰিম। তো কালি টোপনি ঘটিত হৈ আছে, এইখিনি ডেইলি ভাওনা, মানে ভাওনা বুলি আমি নে কি কয়, ভাওনা বলিয়ানে আমি সঁচা কথা কওক, আপোনালোক ভাওনা বলিয়া হয়নে নহয় কমেণ্ট কৰিব। তো আহক আৰু আজি ভিডিঅ'টো আমি আৰম্ভ কৰি পেলাওঁ। তো আজি আমাৰ ড্ৰেছ অজিতদা আহি পেলাই পৰিছেহি, মুতিবলৈ গ'ল, তো পথাৰত মানে বোকা আছিলে গম নাপায়, তো জোতাই গোটেই লুটুৰি পুতুৰি, বেচাটো বেয়াহে লাগিছে অজিতদালৈ, সেয়ে আৰু। ৰাংগাদা আজি হেৰিয়ত ব্যস্ত, মেকআপ কৰাত ব্যস্ত, তো তেখেতৰ কথাখিনি ময়ে কৈ দিছোঁ, হৈছে নহৈছে নাজানো, তেনেকৈ ক'বলৈ চেষ্টা কৰিম তেখেতৰ ব্লগটোত। তোৰাই আজি আমি আহি পালোহি গোলাঘাট, গোলাঘাটত ভাওনা আছে, ভাওনা কৰিম তাতে, ভাওনা ঘৰত আজি চাম আৰু কোন ক'ত আছে, ভাওনা কৰিছোঁ, ৰাংগাদাই কৰিব আজি হিৰণাক্ষ, দীপেন্দা কখিপুৰ, মই দেৱতা কৰিছোঁ, সেয়া মেকআপ কৰি আছোঁ ৰাংগাদাই, ভাল নালাগে আৰু কি কয় ৰাইজ, চাই থাকিব।
कौन है ये लोग, कहां से आते हैं ये? हंडोरा दीपेन्दा बहि आछे, दीपेन्दा राजदीपम हाय रांगादा भाई ब्रह्मदेव एमा विदुपन दा मुकुंद हेरी शुभम शिवसगर बॉय गोलाघाट आज भावना मैं दीसा भावना गोलाघाट भल लगे आज यूट्यूब गुरु आज गुरु एकदम घर ऊस भावना চাই ভাল পাব গুরু আজি হেয় নেখলে আমি আজি মই দেবতা ভাল পাব 2000 years later তো বাকী রাইজ টোপনি কটি মেকআপ আই হলগে আমি আছো গিয়ে এখানে আজি ভিডিও বনাবলে মনে নাছিলে তো বনাইছো আৰু তেনেকে আপোনালোকৰ কাৰণে তো আমার বিতন বাইটি আছে তো তেনেকে ভাওনা করেছো কিদিন আকো কাইলে আছে হেয়ন এক হয়ে আছে তো হেয় আর বাকি যান পাওয়া যিস দিব বেচান পাবো আজ ইমানকে নিদো ভিডিও মানে তো চাব এফালে মুকুন্দ কৃষ্ণ বাকি এফালে রাহুল আমার মহাকাল তো দেশজিৎ দা গম পালে সকল আছে এফালে আর বাকি শান্ত এফালে মেকআপ মারি আছে এফালে আমার দীপেন্দা দীপেন্দাও মেকআপ চলি আছে টাইম সলব তারপর মূর মেকআপ চেকআপ মারি হয়ে গেল বহি আছো আর কি কব আর হে আর এয়াই জীবন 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 এয়াই জীবন হল রাইস তো বাকি রাইস আজ মেকআপ হয়েছে অজিৎ দা এফালে মারি আছে ভাইটি আছে আমার ঋতুপন মেকআপটা কেনকা আছে কব তো কমেন্টটা করে দিব আর বাকি আজি কক্ষিপুক আছে দীপেন্দা আর মহিরণাক্ষ সব রাহুল মহাকাল যদি ভিডিও বনাবলে চেষ্টা করি বহুত ভাওনা ভিডিও দিয়াই নাই আপনার আপনার খুঁজি আছে দিবলে মানে ভাওনা ভিডিও লাগে কেছে কিন্তু দিবলে পোৱা নাই বেয়া লাগি আছে কিন্তু দিম বাৰু মানে টোপনি ঘটি হয়েছে যে অল্প তাতো দুর্বল হয়ে আছে মানে অল্প তো হে আর এনেকে আছো গোটেও পা খাব তো বাকি রাইজ মানে আজি ভিডিওটো মই বনোৱা নাই মানে ভিডিওটো বনাইছে ভাইটিটোৱে তো অকল মই বেকগ্রাউন্ড মিউজিকগিটা কি মিউজিক আছে ভয়েসগিটাই কৈ আছো এতিয়া ঘৰত আহি পেলাই তো এই আৰু মোৰ ভাওনা শেষ মানে এডোখৰতে তো বাকীখিনি আছে আৰু হিয়নেক শেষ শেষ আমাৰ গুডুবৰা তো রাইজ দেখিব যে গুডুবৰা আপোনালোকে চালেই বহুত ভিউ আহিছে আমাৰ গুডুবৰা চেনেলত আৰু গুডুবৰা পাৰ্ট ওৱান আৰু নতুন পাৰ্ট আহি আছে তো গুডুবৰা অৱস্থা চক আজি অৱস্থা ভাওনা কবলে আহি পেলাই হাগিব লাগিলে রাস্তা পা আহি আছে তো গুডুবা অবস্থা এয়া এটা কি কব রাইজ কিবা খা কোয়া গুডুবা অবস্থা ব্যবস্থা হয়ে গেছে হেই হল এটা কি বুঝে না ভাওনা কইহে রেস্ট খলাইছো এমে হাগিব লাগা নাই বাবু মানে গুডুবা টেন্ডেন্সি এটা না গুডুবা এটা দাতো একদম ফেভারিট আইলে লাগা বা গুডুবা আর রাইজ গুডুবা যদি আপনারা না সব মই ডেসক্রিপশন লিংক দি দিম সাবো গম পাই যাব গুডুবা কি ইমান চিঞৰিলে কলিজাখন ওলাই আহিব পাৰে তেও কয় আৰু কলিজা কলিজা ওলালে তোৰ বাপেৰে আহিব প্ৰথম বাবু ভাত খাইছে আজি আমাৰ ছেটিংছত বাবুয়ে একদম ধুনীয়া অভিনয় কৰিছে বৰা আৰু নিহিঙভাও খাৰী বাবু এবাৰ ফিক্স কৰিছো বিয়াখন তো ৰাইজ গম পাব অতি সোনকালে তাৰ লগত বিয়া ফিক্স কৰিছে বাবু ভাব তো সেয়াই আৰু চলি আছে খানা সবাই জাৰি আছে আলু ভাজিটো সবতকৈ ধুনীয়া হৈছে একচুয়ালি আলু ভাজিটো ভাল হৈছে
পাৰিলে কয় নাই নহয় খাবলে দেখিয়ে কৈছো অথনি ফিক্স নেকি জ্বলি যোৱা ভিডিঅ'টো কাহিনীটো হ'ল সেইটো ভিডিঅ' আছিলে জ্বলি যোৱা যোনে মহিলা চৰিত্ৰ ৰূপায়ণ কৰিছিল তেওঁৰ নাম হৈছে ককমাইনা শান্ত তো এইটো ভিডিঅ' বহুত মানে আপোনাৰ 3-4 বছৰ আগৰ ভিডিঅ' অম্বাহন আছিল অম্বাহন লাষ্টত যেতিয়া অম্বাই দেহ ত্যাগ কৰে মানে জঁপিয়াই দুটা চুলি গুচা লাগি গ'ল মানে গোটেই একদম মানুহজনী পোৰ খাই গৈছে পটককৈ চুলি গুচা এৰাই লৈহে তো বাচিলে মানে আৰু মই তাত মানে হালব গৈছিলোঁ তো এতিয়াও মনত আছে তো ভিডিঅ'টো দি দিলোঁ মানে সেইকাৰণে তো কাহিনীটো সেইটোৱে তো ভিডিঅ'বোৰ কেনেকুৱা পালে ক'ব বাকী যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এটা মাৰি দিব নতুনকৈ যদি কোনোবাই ছাবস্ক্ৰাইব কৰি দিব মোৰ সদায় ভাওনা ব্লগে আহি থাকে ভাওনা মেকআপ ৰুমত কি চলি থাকে তেনেকুৱা টাইপৰ ভিডিঅ' বনাই থাকোঁ তো ভাওনা ভিডিঅ' চাবলৈ পাব মাজে মাজে তো সেয়াই আৰু বাকী আজিলৈ বাই বাই শক্তিমান।